বঙাইগাঁওতো সংঘাতৰ খবৰ আমি আপোনালোকলৈ লৈ আহিছো। সাংসদ হৈ ফণী ভূষণে এম এল এৰ চকী দিব খুজিছে তেওঁৰ পত্নীক, সেই কথা অৱশ্যে বহুদিনৰ পৰাই চৰ্চাত আছে। ফণী ভূষণৰ পৰিকল্পনাক লৈ দুভাগ হৈছে বঙাইগাঁও অগপ। এবাৰ অগপৰ মাজত আচলতে বঙাইগাঁওত এনেধৰণৰ এটা তেওঁলোকৰ মাজত নিৰ্বাচন কেন্দ্ৰিক এটা হিংসাই হওক বা উত্তেজনাই হওক কিছু চেপা উত্তেজনা দেখিবলৈ পোৱা গৈছে। অসমৰ প্ৰথমটো আঞ্চলিক ৰাজনৈতিক দল অসম গণ পৰিষদে পাৰ কৰিলে চল্লিছটা বছৰ, তাকে লৈ অগপৰ কৰ্মকৰ্তাৰ উৎসাহৰ অন্ত নাই। ৰাজ্যৰ ভিন্ন জিলাত বৰ্ষপূৰ্তিৰ বৰ্ণাঢ্য কাৰ্যসূচী চলি আছে। অতীজৰে পৰা অগপৰ দুৰ্গ হিচাপে বিবেচিত বঙাইগাঁৱত উদযাপন কৰা হ'ল অগপৰ চল্লিছ সংখ্যক প্ৰতিষ্ঠা দিৱস। আৰু এই প্ৰতিষ্ঠা দিৱসে পোহৰলৈ আনিলে বঙাইগাঁও অগপৰ মাজত হোৱা সংঘাতৰ কথাও। প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচীত খুদ অগপৰ জিলা সভাপতিয়েই আছিল অনুপস্থিত। অগপৰ বৰ্ষপূৰ্তিত কেক কাটি উদযাপন কৰা এগৰাকী মহিলা বঙাইগাঁৱৰ চল্লিছ বছৰৰ বিধায়ক তথা শেহতীয়াকৈ সাংসদ নিৰ্বাচিত ফণী ভূষণ চৌধুৰীৰ পত্নী। ফণী ভূষণৰ পত্নী দীপ্তিময়ী চৌধুৰী উপস্থিত আছিল, কিন্তু জিলা অগপৰ সভাপতি সম্পাদক নাই, কাৰণ স্বামীৰ পাছত এইবাৰ বঙাইগাঁৱৰ আসনত চকু দীপ্তিময়ী চৌধুৰী। আৰু সেই আশাৰ বাবে দুভাগ হ'ল বঙাইগাঁও অগপ। আৰু এই প্ৰসংগতে দীপ্তিময়ী চৌধুৰীক প্ৰশ্ন কৰিলে সাংবাদিকে, ৰাজনৈতিক স্পৃহা সকলোৰে থাকে, ৰাইজেহে নিৰ্বাচন কৰিব, মই আগ্ৰহ দেখুওৱা নাই কিন্তু ৰাইজ মোৰ লগত আছে, দাবী দীপ্তিময়ী চৌধুৰী। মোৰ ফালৰ পৰা মই কোনো ধৰণৰ মানে আগ্ৰহ নাইবা আগ্ৰহীনতা দুয়োটাই দেখুওৱা নাই। মোক ৰাইজে কৈছে আপুনি কৰক, আমি আছোঁ, এনেকৈ মানে আমাৰ ভালেকেইটা হেৰিয়ে কৈছে। ৰাইজে যাক পচন্দ কৰে তেওঁৱেই বহিব বিধায়কৰ আসনত, মন্তব্য দীপ্তি চৌধুৰী। আৰু ইয়াৰ বিপৰীতে বিস্ফোৰক অভিযোগ বঙাইগাঁও জিলা অগপৰ সম্পাদক তথা উপ নিৰ্বাচনৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী শৈলেন চৰকাৰ। ঊনৈছখন আঞ্চলিক সমিতিৰ সমৰ্থন থকা বুলি দাবী শৈলেন চৰকাৰ। ৰাইজে প্ৰক্ষেপ কৰিছে শৈলেন চৰকাৰক, আৰু এই দাবী কৰি অগপৰ সম্পাদকজনে কৈছে যে এইবাৰৰ প্ৰাৰ্থী পৰিয়াল কেন্দ্ৰিক হোৱাটো বিচৰা নাই বঙাইগাঁৱৰ জনতাই, একঘেয়েমীয় হোৱাটো বিচৰা নাই, নেতাৰ পৰিৱৰ্তন বিচাৰিছে। আৰু আঠাইছ বছৰে অগপৰ হৈ কাম কৰি আছে শৈলেন চৰকাৰে, কেন্দ্ৰীয় নেতৃত্বই শৈলেন চৰকাৰক সঁহাৰি জনাব বুলি তেওঁলোকে আশা কৰিছে। আৰু এই পৰিয়াল কেন্দ্ৰিক ৰাজনীতি কেন্দ্ৰীয় নেতৃত্বইও বিচৰা নাই বুলি বিভিন্নজনে আচলতে মন্তব্য কৰিছে। মোক মাতিছেও আৰু সেই মৰ্মে মই কিছু কথা তেওঁলোকৰ মাজত অৱগত কৰিছোঁ, কথা আমি আলোচনা বিলোচনা হৈছে, আৰু মই আশা ৰাখিছোঁ, তেওঁলোকেও আশা দিছে যে আমিও, তেওঁলোকেও কৈছে যে পৰিয়াল কেন্দ্ৰিকটো আমি আচলতে বিচৰা নাই, আমি এইটো আচলতে অলপ ঠিক নহ'ব দলৰ কাৰণে। বঙাইগাঁও অগপৰ আঞ্চলিক সমিতিৰ সভাপতি সম্পাদকক সাংসদ পুঁজি প্ৰদানৰ বাবে হেনো চৰ্ত দিয়া হৈছে। সাংসদৰ পত্নীক সমৰ্থন কৰিলেহে পাব সাংসদ পুঁজি, এই অভিযোগ শৈলেন চৰকাৰ। পত্নীক সমৰ্থন কৰিলেহে আপদে বিপদে পাব সাংসদ ফণী ভূষণ চৌধুৰীক। ঠিক এনেকৈ মানে প্ৰলোভিত কৰাৰ পাছত মই যেতিয়া আকৌ মোক তেতিয়া আঞ্চলিকবিলাকে মোক ফোনেদি জনাই দিলে যে দাদা বেয়া নাপাব যে আমি ছাৰৰ পত্নীকে সমৰ্থন আগবঢ়াব লাগিব, নহ'লে যে সাংসদ পুঁজি নাপাম। ৰাইজে দলে বলে ভোট দি সাংসদ কৰি পঠিয়ালে ফণী ভূষণক, এতিয়া পত্নীয়ে বিধায়িকা হ'ব খোজাটো গ্ৰহণ নকৰে ৰাইজে, এই মন্তব্য কৰিছে শৈলেন চৰকাৰ। ঠিকাদৰে আগভাগ লৈছে দীপ্তিময়ী চৌধুৰীক বিধায়িকা নিৰ্বাচিত কৰাত। ঠিকাদাৰ কেইজনমানে আগভাগ লোৱাটো এইটো মানে দেখা গৈছে, আৰু তেওঁলোকসকলে আগভাগ লৈ মহিলাসকলক গাড়ী ভাড়া দি পেলাই তেওঁলোকক মানে এই যাৱতীয় খৰচ তেওঁলোকক বহন কৰি আছে, আৰু যাৰ কাৰণে মহিলাসকলে মানে এই গোটেই আঞ্চলিক এখনক তেওঁলোকে তহলি ঘূৰিছে। কেন্দ্ৰীয় নেতৃবৃন্দৰ ওপৰত আশাবাদী শৈলেন চৰকাৰ। ফণী ভূষণ চৌধুৰীলৈ আহ্বান যাতে দলটো ধ্বংস হৈ নাযায়, বিৰোধীয়ে যাতে সুবিধা নাপায়। আকৰ্ষণীয় হৈ উঠিছে বঙাইগাঁৱৰ এই যুঁজখনো। এফালে দীৰ্ঘদিনে দলৰ হৈ দিন ৰাতি একাকাৰ কৰি সেৱা আগবঢ়োৱা কৰ্মী, আৰু আনফালে দুকুৰি বছৰ দলক প্ৰতিনিধিত্ব কৰি থকা পদপীধাৰীৰ পত্নী। কি হ'ব ইয়াৰ পাছত সেয়া নিশ্চয়কৈ লক্ষণীয় হ'ব। দলে কেনেধৰণৰ আচলতে সিদ্ধান্ত লয় সেয়াও অতিকে গুৰুত্বপূৰ্ণ
প্রশ্ন এখিনি মুহূর্ত বা গুরুত্বপূর্ণ একটা সিদ্ধান্ত হব সময়তে সেইখিনি কথা জানিব পৰা যাব।